Moskar Swagatom Janaiso, a final report, studio at Mangitashri, our Pratham to cover. Border Dinachmal, Abkuli Homorton, Akurase, Sadudin OSI, at a video message or Joriote, Achmola Homorton Janaiso, AIMR Netagoraki, AIMIM Netagoraki, Montabak Samiapulan Kokunam, Duburi Lukova, Homostripur, Achmola, Joy Korad, Hohai Koraru. Khukhora korise Hyderabadar hankot gorakie Dhuburi roliye goliye BOP porise Asaduddin Oyesi video barta Asaduddin Oyesi somorthon janaise Bodordin Ajpolok mukoli gor somorthon Asaduddin Oyesi ek video message or joriyote Ajpolok somorthon janale AIMIM or neta gorakie main is video message ke zariye आसाम के डुबरी पार्लिमानी हलके के आवाम से जनता से अपील कर रहा हूं कि आप मेरे भाई बड़े भाई जनाब बदरुद्दीन अजमल साहब को अपना कीमती वोट देकर उनको बहैसियती अपना मेंबर ऑफ पार्लियामेंट कामयाब करके इस इलेक्शन में लोकसभा को भिजाइए और बदरुद्दीन अजमल साहब और उनकी पार्टी और उनके एनजीओ ऑर्गेनाइजेशंस एक अवामी खिदमत का रिकॉर्ड रखती हैं। मुझे बदरुद्दीन भाई ने कहा था कि मैं आपके दरमियान में आऊं और आकर एक दो जलसों से आपसे मैं बात कर सकूं पब्लिक मीटिंग में, मगर अफसोस के साथ ये कहना पड़ रहा है कि मेरी मसरूफियत की बिना पर मैं आपके दरमियान नहीं आ सका। मैं डुबरी की जनता से ये गुजारिश कर रहा हूं, रिक्वेस्ट कर रहा हूं कि आप अपना कीमती वोट बदरुद्दीन अजमल साहब को देकर उनको इस बार भी आप अपना मेम्बर ऑफ पार्लियामेंट बनाइए ताकि आसाम की गरीब आवाम और मजलूम आवाम की आवाज़ और डुबरी की जनता की आवाम की आवाज़ और तरक्की के लिए बहुत ज़रूरी है और मुल्क की सियासी हालात के पेश नज़र मेरी आपसे गुजारिश है कि आप मुत्तहदा तौर पर बदरुद्दीन अजमल साहब को अपना वोट देकर अपनी एक ताकतवर आवाज़ को आसाम से हिंदुस्तान की पार्लियामेंट लोकसभा में भिजाइए। इंशाअल्लाह बाद इलेक्शन के अगर मुझे मौका मिला तो यकीनन मैं आपके दरमियान में आकर आपका शुक्रिया अदा करूँगा। আমি নিশ্চয় আপোনালোকক ভোট দিছো, আমি এবাৰো দিম, আজি আপোনালোকে সংস্থাপন দিয়ক আমিও দিম ভোট, কিয় ভোট নিদিয়াকে থাকিম, আমিতো আপোনালোকক বেয়া নাপাওঁ নহয়। আপোনালোকে কেনে ভাবি লৈছে যে খিলখা কৰ মানুহে আপোনালোকক বেয়া পায়? বেয়াটো কোনেও নাপায় নহয়, বেয়া নোপোৱাকে আপোনালোকে কিয় কাৰণে ইমানখিনি কৈ আছে? খিলখাক উপলংঘা নকৰিব, কাৰণ আপোনালোকক আৰু ঘৰ ভাঙা নাই ইয়াতে। পৰাগ কলি আদিত্যৰ সৈতে গুৱাহাটীত ৰণসিংহা কাইলৈ সন্ধিয়া 7:50 Tamarhatot pot, Durkotona, Kendrocreti brought top top poricity. Rise a bangi surmar corilla, Durkotona Hongkoritokora, Damparcon, Durkotona Pisote, Ula Hill Ho Ho Look, our Dirso de Queso, Dampar Kunda, Durkor Habe, Ahoto Segoraki Baikaruhi, Ahoto Baikaruhi John Jose Prosenjit Sil, Nirmioman, 127B, Rastrok Hypotot, Ape Hongkor Durkotona, Damparcon Ekuria Sil, Bohon Kamotanko, Bohu, Odik Hill, Tarmachote, Durkotona Kotale, our Durkotona Hongkoritokora Pisote, Rise a নিছে দুর্ঘটনা সংঘটিত কৰা বাহনখন দুর্ঘটনাৰ পিছতে উলাহিল বহুলো হয় হল্লা হলস্থল এজন লড়াক আমাৰ এই গ্ৰামপুৰ পাৰ হৈ পলা এজন লড়াক হাত ছিঙি গল আজি তেতিয়া এজন লড়াৰ দুখন ভৰি ছিঙি গল ইয়াৰ আগতে মই নিজে এক্সিডেন্ট হৈছিলোঁ কিন্তু বিভিন্নবাৰ ৰিকুৱেষ্ট কৰাৰ পিছতো আহ্বান কৰাৰ পিছতো আজিলৈকে কোনো ষ্টেপ লোৱা পৰিলক্ষিত হোৱা নাই আৰু ইয়াৰ কাৰণে আমি সদৌ অসম বাঙালী যুৱছাত্ৰ ফেডাৰেশ্যনৰ ধুবুৰী জিলা কমিটিৰ নেতৃত্বত আৰু হোমো ৰাইজৰ হোমো দল সংগঠনৰ লগত আমি ইতিমধ্যে আলোচনাত বহিম আৰু চৰকাৰৰ লগতে প্ৰশাসনক আমি 12 ঘণ্টা সময় ইমা বান্ধি দিছোঁ আপোনালোকৰ টেলিভিশ্যনৰ জৰিয়তে 12 ঘণ্টাৰ ভিতৰত যদি উচিত ব্যৱস্থা নলয় তেনেহলে আমি 12 ঘণ্টা পিছত বৃহৎ গণতান্ত্রিক আন্দোলন গড়ি তুলিম আর ইয়ার কারণে জগড়িয়া ধুবুরী জেলা প্রশাসনে হব উমরাংসুর লেকত দুই ছাত্রর হলিল সমাধি উমরাংসুর গলফ কোর্স লেকত এটা হুকাবহ ঘটনা মৃত অরিজিত পাল আর যুগল মুদয় হাতুরি প্রাণ রক্ষা করেছে আন চারিজন কই ছাত্রই লেকত নাওত প্রমোদ বিহার করি আছিলে ছাত্রকেইজনে একেলগে লেকত গা ধুবলে নামিছিল আটাইকেইজন ছাত্র ছজন ছাত্র আছিল উচ্চতর মাধ্যমিক প্রথম বর্ষর ছাত্র আছিল অরিজিত পাল মৃত যুগল মুদয় আছিল দশম শ্রেণীত পড়ি থকা এজন ছাত্র আর এই ঘটনার পিছতে হুকাকুল পরিবেশ सुनने में तो पांच आदमी था तीन आदमी हम लोग यहाँ में आके मिला स्पॉट में दो आदमी डूब गया बोला तो अभी हम लोग खुद नहीं
উতার কে মতলব ফায়ার ব্রিগেড দিখা পুলিশ সব থাম লগা সাথে তার লগর আর চারি জন আছে হেতো ছয় জন আছে টোটাল ছয় জনৰ পৰা দুজন একজন আছে দুজন তা মানে কি পানীত মানে যেতিয়া হেতে গাত বুলো কমাইছিল তেতিয়া তা মানে হেতে এই নাও পালটি হৈ তাতে ডুব গৈছে বুলি কল জনালে ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আগন্তুক পাঁচটা দিনলৈকে ধুমুহা বৰষুণে কোবাই যাব উত্তৰ পূৰ্বাঞ্চল বতৰ বিজ্ঞানীৰ সতৰ্কবাণীক লৈ কিন্তু উৎকণ্ঠা এতিয়া বিৰাজ কৰিছে ইতিমধ্যে বিশেষকৈ ডিমাহা চাওত যথেষ্ট ক্ষয়ক্ষতি হৈছে বংগোপসাগৰত যিহেতু এটা নিম্ন চাপৰ সৃষ্টি হৈছে তাৰ পৰিণতিতে উত্তৰ পূৰ্বাঞ্চলত ধুমুহা বৰষুণৰ বতৰা বতৰ বিজ্ঞানীয়ে প্ৰেৰণ কৰিছে আৰু পৰৱৰ্তী চৌব্বিছ ঘণ্টাত বিশেষকৈ মেঘালয় লগতে নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাৰ কিছু কিছু অঞ্চলত বৃষ্টিপাতৰ আশংকা আছে ব্যক্ত কৰিছে আশংকা বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ধুমুহা আহিব ধুমুহা বৰষুণৰ লগতে প্ৰতি ঘণ্টা ত্ৰিছৰ পৰা চল্লিছ কিলোমিটাৰ বেগত বতাহ বলাৰো সম্ভাৱনা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই শনিবাৰৰ পৰা সাত মেলৈকে একে লেঠাৰিয়ে বৰষুণ অহাৰ কথা কলে বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বতৰ বিজ্ঞানীয়ে डे वन की डे वन यानी कि आज सुबह साढ़े आठ बजे से अगले दिन सुबह साढ़े आठ बजे का जो समय होता है उसे हम डे वन कहते हैं और इसी तरह डे टू डे थ्री डे फोर डे फाइव तो सबसे पहले हम डे वन की बात करते हैं तो डे वन में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश नागालैंड मणिपुर मिजोरम और त्रिपुरा के कुछ स्थानों पर हल्की से मध्यम स्तर की वर्षा होने की संभावना है वहीं असम और मेघालय के एक या दो स्थानों पर हल्की वर्षा होने की संभावना है साथ ही साथ वेस्ट आसाम मेघालय और त्रिपुरा हॉट एंड ह्यूमिड वेदर कंडीशंस रहने की संभावना है डे टू की बात करें तो डे टू में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के कुछ स्थानों में हल्की से मध्यम स्तर की वर्षा होने की संभावना है वहीं वेस्ट आसाम मेघालय और त्रिपुरा हॉट एंड ह्यूमिड वेदर रहने की संभावना है डे थ्री और डे फोर की बात करें तो डे थ्री और डे फोर में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के अधिकांश स्थानों में हल्की से मध्यम स्तर की वर्षा होने की संभावना है और डे फाइव में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के सभी स्थानों में हल्की से मध्यम स्तर की वर्षा होने की संभावना है अभी हम एक्सपेक्ट करते हैं कि वेदर वार्निंग क्या होगी तो डे वन में हम लोग एक्सपेक्ट कर रहे हैं कि थंडर स्टॉर्म लाइटनिंग विथ गस्टी विंड स्पीड रीचिंग 30-40 किलोमीटर पर आवर इज वेरी लाइकली टू अकर एट आइसोलेटेड प्लेसेस ओवर असम मेघालय नागालैंड मणिपुर मिजोरम एंड त्रिपुरा और साथ ही साथ अरुणाचल प्रदेश के एक या दो स्थानों में थंडर स्टॉर्म लाइटनिंग होने की संभावना है গুৱাহাটীৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগতীয়া সতৰ্কবাণীৰ প্ৰতি লক্ষ্য ৰাখি আজি হোজাই জিলা আয়ুক্ত লাচিত কুমাৰ দাসে হোজাই জিলাবাসীৰ বাবে গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰে আজিৰে পৰা হোজাই জিলাবাসীক অহা পাঁচ মেলৈকে সতৰ্ক হৈ থাকিবলৈ অনুৰোধ জনাইছে প্ৰয়োজন নহলে অযথা ভ্ৰমণৰ পৰা বিৰত থাকিবলৈকেও জিলা আয়ুক্তগৰাকীয়ে অনুৰোধ কৰিছে লগতে যিকোনো ধৰণৰ প্ৰতিকূল পৰিস্থিতিৰ সৃষ্টি হলে ততাতৈয়াকৈ হোজাই জিলা দুৰ্যোগ প্ৰশমন বিভাগৰ সৈতে টোল ফ্ৰী নম্বৰ 1077 বা 6003256039 এই নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ কৰিছে নম্বৰ আমি টিভিৰ পৰা দিছোঁ টিভিৰ স্ক্ৰীণত নম্বৰ দেখিছে আন এক নম্বৰ হৈছে 03674284022 আৰু লগতে হোজাৰ আন এক নম্বৰ 7002836 37614 লংকাৰ বাবে 9854787674 আৰু ডবকাৰ বাবে 9954916631 এইকেইটা নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান কৰিছে জিলা আয়ুক্তগৰাকীয়ে বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আমাৰ দুৰ্যোগ আৰু পুনঃসংস্থাপন বিভাগৰ পৰা এটা আমি জাননী পাইছিলোঁ যে আগন্তুক তিনি চাৰি তাৰিখত প্ৰচুৰ বৰষুণ আৰু ধুমুহা হোৱাৰ সম্ভাৱনা আছে আমাৰ ডিমাহা চাও জিলাতো যথেষ্ট বৰষুণ হৈছে গতিকেলৈ আমি মানুহক এই দুটা তিনিটা দিনৰ বাবে যাতে কোনো বেলেগ জেগাত ট্ৰেভেল নকৰে ঘৰত সষ্টম হৈ থাকে ধুমুহা ইত্যাদি আহিব পাৰে তাৰ বাবে আমি এটা আগজাননী দিছিলোঁ সকলোৰে মানে ডিপাৰ্টমেণ্টে কনচাৰ্ণ ডিপাৰ্টমেণ্ট আৰু এজ এ হোল ইন পাব্লিক যাতে মানুহ সষ্টম হৈ থাকে কিবা এটা দুৰ্যোগ হ'লে মুখামুখি হ'ব পৰাকৈ
প্রাক্তন মন্ত্রী সুমরং হাং আর নাই প্রাক্তন মন্ত্রী সুমরং হাঙর দেহাবসান ঘটিছে আজি গুয়াহাটির এখন চিকিৎসালয়ত চিকিৎসাধীন অবস্থাতে। বৃক্ক রোগত আক্রান্ত হয়ে আছিল সুমরং হাং আর গুয়াহাটির হেলথ সিটি হাসপাতালত চিকিৎসাধীন অবস্থাতে বিয়োগ ঘটিলে প্রাক্তন মন্ত্রীগীর 57 বছর বয়সতে শেষ নিঃশ্বাস ত্যাগ করেছে প্রাক্তন মন্ত্রীজনে। শেহতীয়াকৈ কংগ্রেসত যোগদান করেছিল সুমরং হাঙে। কার্বি পরিষদর প্রাক্তন সিএম আছিল সুমরং হাং আর সর্বানন্দ সোণোৱাল মন্ত্রীসভার মন্ত্রী আছিল রংহাং। খনি আর পার্বত্য উন্নয়ন দপ্তরের মন্ত্রীর দায়িত্ব আছিল সুমরং হাঙর। চিকিৎসাধীন হয়ে আছিল বৃক্ক রোগত আক্রান্ত হয়ে 57 বছর বয়সত শেষ নিঃশ্বাস ত্যাগ করলে গুয়াহাটির এখন হাসপাতাল। কংগ্রেস বিধায়ক এ কে রশিদ আলমক জোতারে কুবার হুঙ্কার দিছে আজ বলে তামার হাতর হাতী ধুরার নির্বাচনী সভা এখন বদরদিন আজমলের তীর্যক মন্তব্য। আজমলে মুসলমানক চুর ডকায়ত সজায় বলে মন্তব্য করেছিল বিধায়কজনে। ইফালে নির্বাচনী সভার রকিবুল হুসেইনক কু হুঙ্কার দিলে বদরদিন আজমলে। নির্বাচনী মঞ্চতে আজমলে দিলে রকিবুল গো ব্যাক ধ্বনি। তামার হাতর হাতী ধুরাত আজমলের নির্বাচনী প্রচার। এশটা রকিবুল আহিলেও কাকু বাংলাদেশী বনাব নয় বলে নির্বাচনী সভাত হকিয়াই দিলে বদরদিন আজমলে। কি কলে শুনোয়া হোক। ভোট ভাল আছে, ইউডিএফর পক্ষে আছে, ইউডিএফ জিতিব জিতিব জিতিব, বিজেপি হারিব কংগ্রেস হারিব। আমি তেখেতের উপর ফেস করিম, তেখেত পুরা করিব লাগিব। আজমল সাহেবে পুরো পৃথিবীত দিছে, কেতিয়া লওয়া নাই। হি চোর হব পারে, হি ডাকাইত হব পারে, মই নকওঁ, যেন মই দেখোতে তো ভাল লাগে। হি এদিন কৈছে মই গুন্ডা, মর বড় আর ডাঙর বড় আমার বাহাদুর ভাই সবচেয়ে বড় ইমান জুতা মারিব, ইমান জুতা মারিব মগজ আহিব ডান্ডা ডান্ডা খাই ঠান্ডা ঠান্ডা লই যা। দক্ষিণ হালমরার মূল সমস্যা গড়াখহনিয়ার ভয়াবহতাক নিয়ন্ত্রণ করার বাবে চূড়ান্তভাবে ব্যর্থ হয়েছে বদরদিন আজমল। ধুবুরীর তিনবারক সাংসদ নির্বাচিত হওয়ার পিছতো রাইজর কারণে আজমলে একু এটা নকরার অভিযোগ অখিল গগৈর। এইবার বদরদিন আজমলক বিদায় দিয়ে ধুবুরীর রাইজে রকিবুল হুসেইনক জিকাব বলে দাবি বিধায়ক অখিল গগৈর। বিজেপির লগত লাগি এ আই ডি এফ মুসলমান মানুষের চূড়ান্ত ক্ষতি করার অভিযোগ অখিল গগৈর। বদরদিন আজমলক মুসলমান জাতির গাদ্দার আখ্যা দিলে অখিল গগৈ। লোকসভা সমষ্টির আটাইতকৈ ডাঙৰ সমস্যাটো হল বানপানী আৰু গড়াখহনীয়া। কিন্তু ধুবুরী লোকসভা সমষ্টির 15 বছৰ এমপি হৈ থাকি তেওঁ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে। ধুবুরী লোকসভাবাসী ৰাইজক বানপানী আৰু গড়াখহনীয়াৰ পৰা তেওঁ বচাব নোৱাৰিলে। বৰং বদৰদিন আজমল ধুবুরীর লোকসভার সাংসদ হয়ে থাকার কারণে, তেওঁ মুসলমানের রাজনীতি করার কারণে ধুবুরীর যাওয়া মানুষ, গোয়ালপাড়ার যাওয়া মানুষ, বরপেটার যাওয়া মানুষে গুয়াহাটীত গৈ, ডিব্রুগড়ত গৈ, যোরহাটত গৈ মুসলমান মানুষ বলে কয়, বাংলাদেশী মানুষ বলে কয়, মিছামিছিকে মার খাবলগা পরিস্থিতির সৃষ্টি হয়েছে। সেটো হয়েছে কেবল সাংসদ বদরদিন আজমলের দুই নম্বরী রাজনীতির কারণে। সেকারণে সাংসদ বদরদিন আজমলক সকল মানুষ কৈছে, যদি তুমি বানপানী আর গড়াকনিয়া সমস্যার সমাধান করব নোৱাৰা, তুমি কিহর এমপি? তুমি যদি বানপানী আর গড়াকনিয়া সমস্যার সমাধান করব নোৱাৰা, তোমাক 15 বছর পাছত আকৌ কিয় ভোট দিব লাগে? সেকারণে আমি ভাবিছো এবার আমি স্পষ্ট কথা যে আমি এবার কংগ্রেসের সাংসদক আমি জিকাম। রকিবুল হুসেইন ডাঙরিয়া বিপুল ভোটত জয়ী হব, আর রকিবুল হুসেইন ডাঙরিয়া প্রতিশ্রুতি দিছে যে ধুবুরী লোকসভা সমষ্টির বানপানী আর গড়াকহনিয়া সমস্যার তেখেতে অগ্রাধিকার দিব, তেখেতে সংসদত উত্থাপন করিব, আর তেখেত যদি মন্ত্রী হয়, কংগ্রেসের যদি সরকার হয়, তেখেত যদি মন্ত্রী হয়, তেতিয়ালে বানপানী আর গড়াকহনিয়া সমস্যার স্থায়ী সমাধান করিব। আমি নিশ্চয় আপনার ভোট দিছো, আমি এবারও দিম, আজি আপনার সংস্থাপন দিয়ে আমিও দিম ভোট, কেউ ভোট নিদিয়াকে থাকিম। আমি তো আপনার বেয়া নাপাও নয়, আপনাদের কেলে ভাবি লাইছে যে খিলখাগর মানুষ আপনার বেয়া পায়? বেয়া তো কোনো নাপায় নয়, বেয়া নোপাকে আপনাদের কিয় কারণে ইমানখিনি কয়ে আছে? খিলখাগ উপলঙ্ঘা নকরিব, কারণ আপনাদের আরো ঘর ভাঙা নাই। ইয়াতে পরাগমণি আদিত্যর সঙ্গে গুয়াহাটির রণসিংহা কালি সন্ধ্যা 7:50। দক্ষিণ হালমরার মূল সমস্যা গড়াখহনিয়ার ভয়াবহতাক নিয়ন্ত্রণ করা চূড়ান্তভাবে ব্যর্থ হয়েছে বদরদিন আজমল। ধুবুরীর তিনবার সাংসদ নির্বাচিত হওয়ার পিছতো রাইজর কারণে আজমলে একো এটা নকরার অভিযোগ অখিল গগৈর। এইবার বদরদিন আজমলক বিদায় দিয়ে ধুবুরীর রাইজে রকিবুল হুসেইনক জিকাব বলে দাবি করলে অখিল গগৈ। আটাইতকৈ ডাঙৰ সমস্যাটো হল বানপানী আৰু গড়াখহনীয়া।
কিন্তু ধুবুরী লোকসভা সমষ্টিত পোন্ধৰ বছৰ এম পি হৈ থাকে তেওঁ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে। ধুবুরী লোকসভাবাসী রাইজক বানপানী আর গড়াকনিয়ার পৰা তেওঁ বচাব নোৱাৰিলে। বৰং বদৰুদ্দিন আজমল ধুবুরীর লোকসভাৰ সাংসদ হৈ থকাৰ কাৰণে তেওঁ মুছলমানৰ রাজনীতি কৰাৰ কাৰণে ধুবুরীর পৰা যোৱা মানুহ, গোৱালপাৰাৰ পৰা যোৱা মানুহ, বৰপেটাৰ পৰা যোৱা মানুহে গুৱাহাটীত গৈ, ডিব্ৰুগড়ত গৈ, যোৰহাটত গৈ মুছলমান মানুহ বুলি কয়, বাংলাদেশী মানুহ বুলি কয়, মিছামিচিকে মাৰ খাব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। সেইটো হৈছে কেৱল সাংসদ বদৰুদ্দিন আজমলৰ দুই নম্বৰী ৰাজনীতিৰ কাৰণে। সেইকাৰণে সাংসদ বদৰুদ্দিন আজমলক সকলো মানুহে কৈছে, যদি তুমি বানপানী আৰু গড়াকনীয়া সমস্যাৰ সমাধান কৰিব নোৱাৰা তুমি কিহৰ এম পি? তুমি যদি বানপানী আৰু গড়াকনীয়া সমস্যাৰ সমাধান কৰিব নোৱাৰা তেতিয়াহ'লে তোমাক পোন্ধৰ বছৰ পাছত আকৌ কিয় ভোট দিব লাগে? সেইকাৰণে আমি ভাবিছো এইবাৰ আমি স্পষ্ট কথা যে আমি এইবাৰ কংগ্ৰেছৰ সাংসদক আমি জিকাম। ৰকিবুল হুছেইন ডাঙৰীয়া বিপুল ভোটত জয়ী হ'ব আৰু ৰকিবুল হুছেইন ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিছে যে ধুবুরী লোকসভা সমষ্টির বানপানী আর গড়াকহনীয়া সমস্যা তেখেতে অগ্রাধিকার দিব, তেখেতে সংসদত উত্থাপন করব, আর তেখেত যদি মন্ত্রী হয়, কংগ্রেসের যদি সরকার হয়, তেখেত যদি মন্ত্রী হয়, তেতিয়ালে বানপানী আর গড়াকহনীয়া সমস্যার স্থায়ী সমাধান করব। মহানগরীর পানীখাইটিত বিজেপির সংকল্প সমাবেশত কেন্দ্রীয় মন্ত্রী তথা প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে ললে অংশ। গুৱাহাটী লোকসভা সমষ্টির বিজেপির প্রার্থী বিজুলি কলিতা মেধির হয়ে প্রচার করেছে সর্বানন্দ সোনোয়ালে। প্রচার সোনোয়ালক সঙ্গ দিলে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা, বিহপুরিয়া বিধায়ক অমিয় ভূঁয়ায় আর কংগ্রেসের ষাটি বছরীয় শাসনকালত 10 নম্বৰত থাকা ভারতবর্ষর স্থান নরেন্দ্র মোদীর 10 বছরীয় শাসনকালত 5ম স্থানলৈ ভারত উন্নীত হওয়া বলে দাবি করলে সর্বানন্দ সোনোয়ালে। ইতিমধ্যে সিদ্ধান্ত লৈছে বিজুলি কলিতা মেধিৰ প্ৰতি তেখেতসকলৰ আন্তৰিকতা প্ৰকাশ কৰিবৰ বাবে পদুমৰ ছবিত ভোট দিয়ে। এটা কথা চাওক, এটা কথা, কংগ্ৰেছ দলটোৱে ক্ষমতাত থাকি 60 বছৰ একো কৰিব নোৱাৰিলে, গতিকে জনসাধাৰণে তেখেতসকলক জানে। আমি সকলোৱে জয়ী হৈছো। খবৰধাৰা অব্যাহত ৰাখিম, সময়খিনিতে এটা বিৰতিৰ। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল, কৰেক্ট। যুবকজনের নাম আসাদুল্লাহ ফারুকী। কেতিয়াবা যদি খাৰুপেটিয়া কলেজৰ পৰা নেপালী বজাৰ পথত, আন কেতিয়াবা ফকিরপাড়াৰ পৰা নেপালী বজাৰ পথত স্কেটিং কৰা দেখা গৈছে আসাদুল্লাহ ফারুকীক। দৰঙৰ খাৰুপেটিয়াৰ খেতাসৰ গাঁৱৰ নিবাসী আসাদুল্লাহ ফারুকীয়ে হায়দৰাবাদত শিক্ষা গ্ৰহণ কৰাৰ লগতে স্কেটিঙৰ প্ৰশিক্ষণ লৈ দৰঙৰ ৰাজপথত কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ নিজৰ খেল পৰিৱেশন কৰি গৈছে। সাধাৰণতে অসমৰ বাটপথৰ অৱস্থা ইমান বেয়া যে বহু ঠাইত স্কেটিং কৰা দূৰৈৰ কথা, গাড়ী মটৰ চলাবলৈকে সহজ নহয়। কিন্তু শেহতীয়াকৈ চৰকাৰে নতুন নতুন পথ নিৰ্মাণ কৰাত ৰাজপথত স্কেটিং কৰিবলৈ ফাৰুকীয়ে হেনো কোনো অসুবিধা পোৱা নাই। আগৰ পৰা চলাব জানোতো, মানে চলাব পৰা নাই, কাৰণ হ'ল ৰাস্তাটো এতিয়া ভাল হোৱাৰ কাৰণেতো চলাই আছোঁ। অঁ, নতুন নতুন ৰাস্তা হৈ আছে, সেইকাৰণে ইফালে ইফালে যাব পাৰোঁ আৰু। মানে ইয়াৰ পৰা মই খাৰুপেটীয়াৰ পৰা ওদালগুৰিলৈকে গৈছোঁ, হ'ব 20 কিলোমিটাৰ হ'ব আৰু। অঁ, এটা এটা মানে মানে এইটো এটা এক্সাৰচাইজ হয়, একো ভয় নালাগে আৰু ভাল লাগে, আৰাম লাগে, এক্সিডেণ্ট হয় নাই, যেনেকুৱা গাড়ী চলাই এনেকুৱা আমাৰ লগত চলাব পাৰিম, পটককৈ ব্ৰেক কৰিব। সেইকাৰণে মই ব্ৰেক লগোৱা নাই, কাৰণ আমাৰ লগত প্ৰফেচনেল স্কেটিং, সেইকাৰণে আমাৰ লগত ব্ৰেক আছে, ব্ৰেক খুলি থ'লোঁ, ব্ৰেক নালাগে। ফারুকের স্কেটিং চাই কোনোবাই র লাগি চাই, কোনোবাই প্রশংসা করে। লক্ষণীয়ভাবে অসমত এতিয়াও এনে ধরনের খেলে জনপ্রিয়তা পোৱা নাই, সেইবাবে ফারুকের এই প্রদর্শন স্থানীয় অঞ্চলত হৈ পৰিছে আকর্ষণের কারণ।
মঙ্গলদৈৰ পৰা নবজ্যোতি মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বৰপেটাৰ হাউলীত পিজু হাজৰিকাৰ ৰোড শ্ব অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ কৰিলে মন্ত্ৰীগৰাকীয়ে। হাউলী বজাৰৰ মাজেৰে যোৱা ৰোড শ্বত অংশগ্ৰহণ কৰি 2000ৰো অধিক লোকে তাত এক কাৰ্যসূচীত ভাগ ললে। নিৰ্বাচনী প্ৰচাৰ অভিযানত ফণীভূষণ চৌধুৰীয়েও কমেও 3 লাখ ভোটৰ ব্যৱধানত বৰপেটা সমষ্টিটোত জয়লাভ কৰিব বুলি ঘোষণা কৰিছে পিজু হাজৰিকাই। এইবাৰ ৰাজ্যৰ 12খন আসনত বিজেপি মিত্ৰজোঁট জয় হোৱাৰ বিপৰীতে কংগ্ৰেছে এখনো আসন নাপায় বুলি দাবী কৰিলে পিজু হাজৰিকাই। কোনো অৰ্থই নাই, বিৰোধীয়ে সদায় আকাশত চাং পতাৰ কথা কয়। আপোনালোকৰ হয়তো মনত আছে, যোৱাবাৰ যেতিয়া বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল, কংগ্ৰেছ দলে সকলো প্ৰাৰ্থীক সোণাপুৰৰ দিচাংৰ জৰিয়তে মাতি লৈ গৈছিল। মন্ত্ৰীসভা কেনেকৈ গঠন হ'ব, কোভিডৰ মহামাৰীৰ বিৰুদ্ধে তেওঁলোকে কেনেকৈ যুঁজ দিব, বিত্ত বিভাগ কেনেকৈ চলিব, এইবিলাক লৈ আকাশত তেওঁলোকে চাং পাতিছিল। ৰিজাল্ট কি ওলাল? আমি 79টা ছিটত জিকিলোঁ আৰু আমি চৰকাৰ বনালোঁ। কেইদিনমানৰ আগত আপোনালোকে দেখিছিলে যেতিয়া মধ্যপ্ৰদেশ, ৰাজস্থান আৰু ছত্তীশগড়ৰ ৰিজাল্ট ওলাইছিল, সেইদিনাখন কংগ্ৰেছে এখন ডাঙৰ স্ক্ৰীন লগাইছিল, টিভি স্ক্ৰীন তেওঁলোকৰ ৰাজীৱ ভৱনত, আৰু মাংস ভাত বনাইছিল। লাষ্টত যিকেইজনে মাংস ভাত বনালে তেওঁলোকেহে খালে, কংগ্ৰেছৰ কৰ্মী এজনো নাথাকিল। ভূপেন বৰা ডাঙৰীয়া এসপ্তাহমান ক'ৰবাত গাঁতত লুকাই থাকিল। সেইদিনাখনে কৈছিলে যে যিদিনাখন ৰিজাল্ট ওলাব ভূপেন বৰা ডাঙৰীয়া, সেইদিনাখনে ক'ব কোনকেইটা সমষ্টিত অসমত লোকসভাত জিকিব। গতিকে তেওঁলোক সেইদিনাখনো নিজিকিল, অহা 4 তাৰিখেও নিজিকে, জুনৰ 4 তাৰিখেও নিজিকে। কংগ্ৰেছ দলৰ অৱস্থা অত্যন্ত বেয়া। বিৰোধী মইতো ভাবোঁ যে তেওঁলোক শূন্যও হ'ব পাৰে, কংগ্ৰেছ দলৰ আসনৰ সংখ্যা শূন্যও হ'ব পাৰে। কংগ্ৰেছৰ অৱস্থা বহুত বেয়া। আমি অতি কমে 12খন আসন পাম, আপোনালোকে লিখি লওক। আৰু গৌৰৱ গগৈ ডাঙৰীয়া নিজে 2 লাখ ভোটৰ ব্যৱধানত ইতিমধ্যে হাৰিছে। গতিকে যিমান যি চিঞৰ বাখৰ নকওক, কংগ্ৰেছ দলৰ লগত আজি তাৰিখত মানুহ নাই। কংগ্ৰেছ দলৰ অৱস্থা অত্যন্ত বেয়া। বদৰুদ্দিন আজমলে কি কৈছে কি নকৈছে মোৰ কাণত নোসোমায়। মই পাৰ্চনেলি বদৰুদ্দিন আজমল ডাঙৰীয়াক অলপো পাত্তা নিদিওঁ, অলপো গুৰুত্ব নিদিওঁ। তেনেকুৱা মানুহক অসমৰ ৰাজনীতিৰ পৰা আমি নাইকিয়া কৰিব লাগে। আমাৰ মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী জাভেদ ইছলাম ডাঙৰীয়া খুব ভদ্ৰ ব্যক্তি, ভাল ব্যক্তি, মই একেলগে বিধায়ক হিচাপে কাম কৰিছিলোঁ, তেওঁক জিকাওক মই ধুবুৰীবাসী ৰাইজকো অনুৰোধ জনাইছোঁ। গুৱাহাটীত বিজেপিয়ে ধাৰাবাহিক প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। খেত্ৰীৰ দুৰুঙত বিজুলী কলিতা মেধিৰ হৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই প্ৰচাৰ কৰিলে। নিৰ্বাচনী প্ৰচাৰত কংগ্ৰেছ দলৰ অপশাসনৰ ভয়াৱহ দিনৰ কথা উল্লেখ কৰিলে ভৱেশ কলিতাই। অৱশ্যে বৰ্তমান কংগ্ৰেছ দলটো দুটকীয়া অচল নোটৰ দৰে হৈ পৰা বুলি ব্যাখ্যা আগবঢ়ালে ভৱেশ কলিতাই। সমাগম আছে, ৰাইজ আজি ওলাইছে ভাৰতবৰ্ষত, যিদৰে সমগ্ৰ দেশতে মধুময় পৰিৱেশ, অসমত মধুময় পৰিৱেশ, গুৱাহাটীত মধুময় পৰিৱেশ, সেই ডিমৰীয়াটো চিম একে পৰিৱেশ, আৰু সেই নিমিত্তে ৰাইজ ওলাই আছে। আৰু নিশ্চিত বিজুলী কলিতা বাইদেউ গুৱাহাটী সংসদীয় সমষ্টিৰ পৰা 5 লাখতকৈ অধিক ভোটত নিৰ্বাচিত হ'ব। মইতো বিৰোধী দেখা নাই ক'তো। বিৰোধী ক'ত সভা সমিতি আছে, ক'ত ইমান মানুহ ওলাব পাৰিছে? মইতো এখনো সভা সমিতি গুৱাহাটীত দেখা নাই। আমি গুৱাহাটীতে আছোঁ, আমিতো ইতিমধ্যে 13খন পাম। আমি ধুবুৰীখনো আত্মোচ ট্ৰাই কৰিছোঁ আৰু ধুবুৰীত আমাৰ কণ্টেষ্ট হ'ব, 3 কোণীয়া কণ্টেষ্ট হ'ব। UDF কংগ্ৰেছ আৰু আমাৰ অসম গণ পৰিষদ যি প্ৰাৰ্থী আছে, আমাৰ মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী, আৰু নিশ্চিতভাৱে শেষত জৰা ফুকা তাত নচলেই গ'লে।